এখন মোৰ অসম হয় মোৰ ঘৰ আৰু নিজৰ ঘৰত কিহৰ চিন্তা সেউজীয়া পথাৰতে কি জানো মায়া আছে হাই হেল্ল' নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল আজি মানে মই এনে ওলাই আহিলোঁ ফুৰিবলৈ মানে ফুৰিবলৈ মানে মই বিদায় লোৱাৰ দিনা উঠা ফটোখন বনাই আনিম বুলি ভাবিলোঁ তাকে আনিবলৈ যাওঁ মোৰ ফটোখন বন্ধু এজনৰ ঘৰত আছে তাৰ পৰা লৈ পেলাই যাম আৰু আপোনালোককো দেখুৱাম সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে দেখিবলৈ পাইছে বসন্তকাল আহিছে এইবোৰ গোটেই গছৰ নতুন নতুন কুঁহিবাৰ ওলাইছে কি ধুনীয়া দেখা হৈছে পূৰা প্ৰাকৃতিক দৃশ্যৰে মনোমোহা আৰু এইপানে আছে সূৰ্য এয়া আপোনালোকে দেখিবলৈ পাইছে কি ধুনীয়া পৰিৱেশৰ মাজেৰে মই আজি ফুৰিবলৈ যাম আৰু আপোনালোককো লৈ যাম সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক এতিয়া হেৰিটো কওঁ সেউজীয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে যেতিয়া সুন্দৰ পৰিৱেশৰ মাজেৰে মই হাতত দি চাৰ্কেল চলাই গৈ আছোঁ ইফানে সুন্দৰ হাতত ডিঙাৰে হ'ব ধৰি লওঁ আৰু আপোনালোকেও মোৰ লগত আছে কোনো চিন্তা নাই আৰু এতিয়া বেছি দূৰ নাই চাইকমাত আমাৰ ওচৰৰে এখন সিহঁত বজাৰত মানে যাম বজাৰত মানে বৰিয়াত বুলি কয় জাগাখিনি তাত যাম যাই মই যথেষ্ট বনাই লৈ আহিম আৰু চাই দিয়কচোন কি হয় দেখা যাব চ' গাইছ আপোনালোকে আৰু এটা শব্দ শুনি আছে চাগে কেৰেট কুৰুত এইটো মানে সেইটো মোৰ চাইকেলখন কিবা অলপমান প্ৰব্লেম হৈ আছে তাৰ বাবে শুনি আছে চ' গাইছ একো কথা নাই এতিয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে চ' গাইজ ফটোখন লৈ ল'লোঁ আৰু আপোনালোকক ফটোখন লোৱা টাইমত নেদেখুৱালোঁ ইয়াতে আছে ফটোখন ৰঙাঘাটত এতিয়াৰে নেদেখুৱাওক একেবাৰে বানাইছে নাই উঠি আপোনালোকক দেখুৱাম মই এতিয়া ফটোখন লৈ আহিলোঁ কিন্তু বন্ধুজনৰ ঘৰত নেদেখুৱালোঁ ফটোখন লোৱা আৰু এতিয়া মই ফটোখন লৈ গৈ আছোঁ ষ্টুডিঅ'লৈ গৈ মই তাত বনাম ফটোখন বনাই পেলাই আহিম তাৰপিছত আপোনালোকক ফটোখন দেখুৱাম কেনে হয় চাই থাকিব চ' গাইজ এতিয়া মই ষ্টুডিঅ'ৰ পৰা আহিলোঁ ফটোখন বনাই এইখন ফটোখন ওলাই আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা হৈছে ফটোখন লৈ আহিলোঁ আৰু তাত আপোনালোকক ভিডিঅ' কৰি নেদেখুৱালোঁ ফটোখন চাই লওক মই দেখুৱাইছোঁ চ' গাইজ এইখনেই আছিল সেইখন ফটো যিখন ফটো মই বিদ্যালয়ৰ দিনা দেখুৱাইছিলোঁ এনে ফটো উঠি থকা এটা ষ্টেপ আপোনালোকক দেখুৱাইছিলোঁ ভিডিঅ'ত মোৰ বিদ্যালয়ৰ ভিডিঅ'টোত আৰু ইয়াতে মোক আপোনালোকে ধৰিব পাৰিছেনে এইজন মই এইজন নীলা কেজে আছোঁ নীলা বেগৰ পিঠা লোৱা আৰু যি কি নহওক আপোনাৰ দেখিলে বা নেদেখিলে এতিয়া ভিডিঅ' পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰ চ' গাইজ ইয়াৰে মই অকণ আপোনালোকক ভিউ দেখুৱাই দিলোঁ এতিয়াই অলপ আগতে আৰু ইয়াৰে ভিউখিনি কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব বহুত সুন্দৰ পৰিৱেশ হয় আৰু ইয়াত যেতিয়া বাৰিষা হয় খেতি যেতি যেতিয়া কৰে তেতিয়া আৰু দেখিবলৈ বহুত সুন্দৰ হয় চাৰিওসাইডে পথাৰ আৰু এই চাৰিওসাইডে পাহাৰ আছে এইবোৰ আপোনালোকে দেখিছে পাহাৰ আৰু এইবোৰ পথাৰ পথাৰত খেতি কৰা হয়
আৰু এতিয়া ভিডিওটো ইয়াতে সমাপ্ত কৰোঁ। যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব, মন কৰিব, লগতে সাবস্ক্রাইব কৰিব আৰু বন্ধুসকলৰ শেয়ার কৰিব, কাৰণ মোক শেয়ার বহুত জৰুৰী হৈছে আৰু মোক 1K হ'ব বেছি নালাগে, মাত্ৰ 90টা নাকি লাগে, আপোনালোকে 1K কৰি দিয়ক। কিছু বাসনা কিছু যাতনাত কেকুরিতে আসু রই, এতিয়া বতাহতে উড়ি উড়ি পলকে বিচারি বিচারি মুখ প্রাণর বতরা দিয়ে, শুনিছু গুনগুননি শুনিছু খিলখিলনি শিপারর হাঁহি তিরিনি ভাগি।